আমি বৰপেটা আৰু কামৰূপৰ সীমামূৰীয়া মাতলি আছিল নেকি মোৱাচৰা মোৱাচৰা তাতে আমি জীয়াফু বাইদেউৰ নিৰ্দেশ মৰ্মে আমি নগৰবেৰা ৰেঞ্জ অফিচৰ পৰা গৈ আমি কলা কাঠখিনি আমি দুটা ৰুমৰ পৰা আমি জব্দ কৰি অনা হয়। আকৌ গাম্বুৰাৰ সৈতে আৰু দোকানখন চিল কৰিছে নেকি? চিল দুটা দোকানৰ আমি চিল কৰি থোৱা হয়। ঘটনাৰ সৈতে কোনো লোকক আটক কৰিছে নেকি? আমি তেনেকুৱা ব্যক্তিক আমি পোৱা নাই তাতে।